ঢেকিয়াচুলিত অখিল অসম কালুয়ার সমাজৰ চতুর্থ কেন্দ্রীয় মহাসভা উখল মাখল ভোটপাড়া খেলপথার অধিবেশনত অংশ ললে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় নানা জাতি জনগোষ্ঠীৰে গঠিত বৃহত্তর অসমীয়া জাতিটো দেশৰ বিভিন্ন প্ৰান্তৰ পৰা আহি অসমীয়া জাতিক আপোন কৰি লোৱা সকলৰ ভিতৰত আছে কালুয়াৰ সমাজো। এই কালুয়াৰ সমাজৰ কেন্দ্ৰীয় মহাসভা এইবাৰ অনুষ্ঠিত হৈছে ঢেকিয়াচুলিত। শনিবাৰৰ পৰা ভোটপাড়া খেলপথাৰত অনুষ্ঠিত হোৱা অখিল অসম কালুয়াৰ সমাজৰ চতুৰ্থ কেন্দ্ৰীয় মহাসভাৰ দৃশ্য এয়া। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা অহা কালুয়াৰ সমাজৰ লোকৰ সমাগমত উখল মাখল হৈ পৰিছে ভোটপাড়া ষ্টেডিয়াম। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক প্ৰদান কৰা হ'ল কালুয়াৰ ৰত্ন বঁটা। মুখ্যমন্ত্ৰীয়ে উন্মোচন কৰিলে কালুয়াৰ দৰ্পণ স্মৃতি গ্ৰন্থ। অধিবেশনত আজি অংশলৈ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় কলে, মই মানতা হওঁ কি কালুয়াৰ সমাজ কো দেশ কে লিয়ে যে অবদান হে, ইয়ে যে কন্ট্রিবিউশন হে, ইয়ে হমেশা স্বর্ণিম অক্ষর সে লিখা জায়েগা, ইয়ে মই বিশ্বাস করতা হওঁ। আজ মই বিশ্বাস কা বাসাত বল সকতা হওঁ কি আজ আসাম মই হামারা কোই আসামিয়া ভাষী হিন্দি ভাষী ইয়ে সব শব্দ অভি নেহি রহ গিয়া হে, अभी हम सब लोग असमिया है, सब लोग भारतीय है, यही हमारा गौरव गाथा है। কালুয়াৰ সমাজৰ সভাপতি সন্ত জয়সলৰ পুৰোহিত্বত অনুষ্ঠিত সভাত উপস্থিত থাকে মন্ত্ৰী অশোক সিংঘাল, উত্তৰ প্ৰদেশৰ মোগলচৰাইৰ বিধায়ক ৰমেশ জয়সলকে ধৰি কেইবাগৰাকীও গণ্য মান্য ব্যক্তি। আপ সব ঢেকিয়াজুলি মে আয়ে, ইস কাৰ্যক্ৰম কো সফল কিয়া, बिहार यूपी झारखंड छत्तीसगढ़ से भी विधायक यहाँ उपस्थित है। कलवार समाज भारतीय जनता पार्टी से पूरी तौर से जुड़ा हुआ है, आप लोग इसी तरह से जुड़े रहिए। हमें गर्व है अपने कलवार साथियों पर जो बरसों पूर्व उनके करीब पूर्वज आसाम में आए थे, लेकिन उन्होंने अपनी मेहनत से असम को और भारत को विकसित करने का काम किया है। आप सब जिस तरीके से कलवार समाज को दिशा और दशा देने के लिए और माननीय मुख्यमंत्री जी को यह विश्वास दिलाने के लिए आए हैं कि जब जब जरूरत पड़ेगी तब तक कलवार समाज आपको अपने पीछे खड़ा हुआ दिखाई मिलेगा, कभी भी हम इससे झुकेंगे नहीं। मुख्यमंत्री डांगरिया हमारे रही हमारे कलवार समाज पदार्पण करी हमारे बहुत शुभ मित्र कर ले, बहुत अच्छा लग रहा है। हिमंत विश्व शर्मा हमारे घर पे हमारे ढेकियाझुली में आए, बहुत अच्छा लगा उनका स्वागत करके। हमारे कलवार समाज की तरफ से आए जय कलवार विराजमान करने को लगट से आए हैं, बहुत अच्छा लग रहा है। ये हमारा संगम स्थान है आज के लिए। অখিল অসম কালুয়াৰ সমাজৰ প্ৰতিষ্ঠাপক সভাপতি প্ৰয়াত চন্দ্ৰকান্ত জয়সোৱাল, তেওঁৰ কৰ্মজীৱন আৰু সমাজলৈ আগবঢ়োৱা অৱদানক লৈ নিৰ্মিত এখন তথ্যচিত্ৰ প্ৰদৰ্শন কৰা হ'ল এইবাৰৰ অধিৱেশনত। কেমেৰা পাৰ্চন পৰশৰ সৈতে ৰূপজ্যোতি গোস্বামী আৰু ভাস্কৰ ডেকা, DY365।